ৰাইজৰ অন্যতম দাবী হৈছে বাস্কাৰ কাৰাগাৰলৈ কিয় এইসকলক লৈ অহা হ'ল কিয় এনেধৰণৰ নিৰাপত্তা দিয়া হৈছে মই দৰ্শকসকলক জনাওঁ বাক্সাৰ এই নৱনিৰ্মিত কাৰাগাৰখনত ইয়াৰ পূৰ্বে কোনো কুৱেদি ৰখা হোৱা নাছিল আজি নলবাৰীৰ পৰা কেইজনমান কুৱেদি লৈ অহা হৈছে চেমকানু মহন্ত সিদ্ধাৰ্থ শৰ্মাকে ধৰি পাঁচজন জুবিন মৃত্যুৰ লগত অভিযুক্ত পাঁচজনক এই কাৰাগাৰলৈ লৈ অহা হৈছে এই মুহূৰ্তত আপোনালোকক এটি ডাঙৰ খবৰ দিওঁ যিহেতু সকলোৱে জানে আজি বাক্সাৰ কাৰাগাৰলৈ লৈ অহা হৈছে চেমকানু মহন্তৰ লগতে পাঁচ অভিযুক্ত তাৰ পাছতে বাক্সাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে অনুৰাগীসকলৰ আৰু আৰক্ষীৰ মাজত মাৰপিট দেখিবলৈ পোৱা গৈছে হতাহতি হৈছে আৰু কেইবাজনো অনুৰাগী আহত হোৱা খবৰ লাভ কৰা গৈছে আৰক্ষী আহত হৈছে সাংবাদিক আহত হৈছে এক প্ৰকাৰ আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাই বাক্সাত আৰক্ষীৰ দুখনকৈ বাহন জ্বলাই দিছে প্ৰতিবাদকাৰীয়ে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিছে বুলি জানিব পৰা গৈছে কন্দোৱা গেছ নিক্ষেপ কৰা বুলি জানিব পৰা গৈছে পৰিস্থিতি এতিয়ালৈ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিব পৰা নাই অনুৰাগীয়ে কৈছে যে বাক্সাৰ এই ঠাইটুকুৰা লেতেৰা কৰিবলৈ লৈ অহা হৈছে চেমকানু মহন্ত সিদ্ধাৰ্থ আৰু আন অভিযুক্তসকলক যদি চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই তেনেহ'লে ৰাইজক গতাই দিয়ক বুলি অনুৰাগীসকলে মন্তব্য কৰে এক বুজাব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে আপোনালোকে নিশ্চয় সংবাদ মাধ্যমত দেখি আছে তথাপিতো মই অকণমান জনাইছোঁ আদালতত হাজিৰ কৰিবলৈ লৈ যোৱা হৈছে চেম কানু সিদ্ধাৰ্থ শৰ্মা চন্দীপন গাৰ্গ তেওঁলোকক এনেকৈ আদালতত হাজিৰ কৰোৱাবলৈ কিয় লৈ গৈ থকা হৈছে সেই কথাটোহে বুজি পোৱা নাই যদি তেওঁলোক দুখীয়ে নহয় তেনেহ'লে তেওঁলোকক এৰি দিব লাগে যদি তেওঁলোক সঁচাকৈ দুখী হয় তেওঁলোকক উচিত শাস্তি দিব লাগে তেওঁলোকক এনেকৈ ৰক্ষণাবেক্ষণ দি থকাতকৈ প্ৰকৃত সত্ৰটো কি সকলোৱে জানিব বিচাৰি আছে আচলতে জুবিনদাৰ কেনেকৈ মৃত্যু হ'ল কোনখিনি সময়ত মৰিলে কি হৈছিল জুবিনদাৰ লগত জুবিনদাৰ অনুৰাগীসকলক এটাই উত্তৰ লাগে যে জুবিনদাৰ লগত আচলতে কি হৈছিল এই কথাটোকে ক'বৰ কাৰণে চেমখানৰ সিদ্ধাৰ্থ চন্দীপনহঁতৰ ইমান টাইম কিয় লাগিছে বা এই কথাটোকে আইনে হ'লেও কিয় সিহঁতৰ মুখৰ পৰা উলিয়াব পৰা নাই সেই কথাটো ভাবিহে আচৰিত লাগিছে আজি বাস্কাৰ কাৰাগাৰৰ সন্মুখত যি ঘটনা ঘটিছে সি সঁচাকৈয়ে অত্যন্ত দুখজনক আৰু আমি সকলোৱে অত্যন্ত মনো কষ্ট পাইছোঁ কাৰণ অসমৰ দৰে এখন সভ্য দেশত বা ভাৰতৰ দৰে এখন সভ্য দেশত ন্যায় প্ৰদানৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে আদালতৰ ওপৰত আমি সদায় আমাৰ বিশ্বাস ৰাখিবই লাগিব মহাত্মা গান্ধীৰ মৃত্যুৰ পিছতো ন্যায়ৰ প্ৰক্ৰিয়া হৈছিলে আৰু নাথুৰাম গডছেক শাস্তি দিবলৈও তেতিয়াও ন্যায়ালয়ে এবছৰৰ পৰা দুবছৰ সময় লৈছিলে ৰাজীৱ গান্ধীৰ মৃত্যুৱে হওক ইন্দিৰা গান্ধীৰ মৃত্যুৱেই হওক প্ৰত্যেকটো ঘটনাৰ শাস্তি ন্যায়িক প্ৰক্ৰিয়াৰ মাজেৰেই হৈছিলে আজি ৰাজনৈতিক দলসমূহে ৰাইজক সাধাৰণ ৰাইজক যি সঁচাই জুবিনক প্ৰাণ ভৰি ভাল পায় জুবিনক প্ৰাণৰ শিল্পী জুবিনক আপোন বুলি ভাবে আমাৰ দৰে অসংখ্য যি জুবিনৰ অনুৰাগী তেওঁলোকক উত্তেজিত কৰাৰ বাবে যি প্ৰচেষ্টা মই ভাবোঁ যে ই সঁচাকৈয়ে অসমৰ স্বাৰ্থত নহয় ই বহুদিনলৈ অসমক ক্ষতি কৰিব চি এ আন্দোলনে যেনেকৈ অসমক বহুদিনলৈ ক্ষতি কৰিছিল এই ব্যৱস্থাটোৱে অসমক বহুদিনলৈ ক্ষতি কৰিব মই ৰাইজক আহ্বান জনাম যে যাৰ ৰাজনী ৰাজনৈতিক উদ্দেশ্য আছে তেওঁলোকক ৰাজনীতি কৰিব দিয়ক কিন্তু সাধাৰণ জনতাই ন্যায়ালয়ৰ ওপৰত বিশ্বাস ৰখা উচিত আৰু অসম পুলিচে নিৰ্ধাৰিত সময়ত তদন্ত শেষ কৰি ন্যায়ালয়ৰ সন্মুখলৈ জুবিনৰ ঘটনাত দোষী সকলোকে ন্যায়ালয়ৰ সন্মুখলৈ লৈ যাব